হাই বন্ধু বান্ধৱীসকল, ওয়েলকাম জনাইছোঁ অনলি মেডিচিন ইউটিউব চেনেললৈ। মই ফজলুৰ ৰহমান। বন্ধুসকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো হ'ল বেনাডিল কফ চিৰাপ। বেনাডিল কফ চিৰাপ কি বেমাৰত আমি খাব পাৰোঁ বা কেনেকুৱা ধৰণৰ কাহ হ'লে আমি খাব পাৰোঁ বা কোনবোৰ পেচেণ্টে খাব পাৰে, ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি বা কিমান দামত আমি পাম, সকলো কথা আমি আজি আলোচনা কৰিম বা আজি জানিম। বন্ধুসকল, ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, সকলো বন্ধু বান্ধৱীসকলক মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ, কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ আজিৰ ভিডিঅ'খন মই আৰম্ভ কৰি লৈছোঁ। বেনাডিল কফ চিৰাপ অত্যন্ত ভাল চিৰাপ হয়, ভাল ৰেজাল্ট হয়। এই চিৰাপটোৰ কোম্পানীটো প্ৰথমে জানিম, এইটো জনছন এণ্ড জনছন প্ৰাইভেট লিমিটেড। এই চিৰাপটো মানে কোম্পানীটো বহুত পুৰণা কোম্পানী হয় আৰু ব্ৰেণ্ডেড কোম্পানী হয়, আপোনালোকে নিশ্চয় জানে। এতিয়া আমি জানিম এই চিৰাপটো কি কম্পজিশ্যনে বনোৱা হৈছে। ইয়াতে 4টা কম্পজিশ্যনে বনোৱা হৈছে। ইয়াতে ডাইফেনহাইড্ৰমাইন হাইড্ৰক্লৰাইড, এমনিয়াম ক্লৰাইড, ছডিয়াম চাইট্ৰেট আৰু ইথানল, এই 4টা কম্পজিশ্যনেৰে এই চিৰাপটো বনোৱা হৈছে। ইয়াতে ডাইফেনহাইড্ৰমাইন হাইড্ৰক্লৰাইড দিয়া আছে 14.8 mg, এমনিয়াম ক্লৰাইড দিয়া আছে 138 mg, সোডিয়াম সাইট্রেট দিয়া আছে 57.03 mg, ইথানল দিয়া আছে 0.2625 ml। অর্থাৎ এই 4টা কম্পোজিশনে এই বেনাডিল কফ সিরাপটো বনোৱা হৈছে। এতিয়া আমি আলোচনা কৰিম কোনবোৰ পেচেণ্টক আমি দিব পাৰোঁ। বন্ধুসকল, এই সিরাপটো বিশেষকৈ কাহৰ ক্ষেত্ৰত দিয়া হয়। শুকান কাহ, চৰ্দি বা গলটো খিচখিচাই আছে, গলটো খুজুৱতি হৈ আছে, গলটো খজুৱাই আছে আৰু কাহটো হৈ আছে, এলাৰ্জেটিক কাহ বুলি আমি যি কওঁ, এলাৰ্জেটিক কাহ বা শুকান কাহ, ইয়াৰ লগতে বা কিছুমান মানুহ দেখা যায় অত্যন্ত কফ ওলোৱাই আছে, সেই ক্ষেত্ৰত আপুনি চিৰাপটো দিব পাৰে। বা গলটো খুজুৱতি হৈ আছে বা গলটো জ্বলি আছে বা কাহতে বুকুটো বিষাই আছে, গলটো বিষাই আছে, কিছুমান মানুহে নাকেৰে অত্যন্ত পানী বৈ আছে বা নাকটো বন্ধ হৈ আছে, নাকটো বন্ধ হৈ মূৰটো পূৰা বিষাই আছে বা অত্যন্ত ধৰণৰ চৰ্দি লাগিছে, পানী পৰিছে, এনেকুৱা ধৰণৰ যদি আপোনালোকে প্ৰব্লেম পায়, তেনেহ'লে বেনাডিল কফ চিৰাপটো আপোনালোকে ল'ব পাৰে। অৰ্থাৎ এই চিৰাপটো কাহৰ কাৰণে অত্যন্ত ভাল চিৰাপ হয় আৰু যেহেতু প্ৰডাক্টটো অত্যন্ত পুৰণা হয় আৰু কোম্পানীটো পুৰণা হয়, ইয়াৰ ৰেজাল্ট বহুত ভাল হয়। গতিকে আপোনালোকে যিবোৰ বন্ধু বান্ধৱীসকল বা যিবোৰ পেচেণ্টে কাহৰ কাৰণে অত্যন্ত কষ্ট পাই আছে বা ভুগি আছে, সিহঁতে এই বেনাডিল কফ চিৰাপটো আপোনালোকে ল'ব। এই বেনাডিল কফ চিৰাপটো সৰু ল'ৰা ছোৱালী খাব পাৰে বা বয়সীয়াল মানুহেও খাব পাৰে। প্ৰথমে জানিম এই চিৰাপটো খোৱাৰ নিয়ম কি। বন্ধুসকল, এই চিৰাপটো 4 বছৰৰ পৰা 6 বছৰৰ বয়সৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপোনালোকে আধা চামুচকৈ অৰ্থাৎ 2.5 ml কৰি দিনত 3 টাইম দিব। আৰু 6 বছৰৰ পৰা 12 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপোনালোকে 5 ml কৰি দিনত 3 বাৰ দিব। আৰু 12 বছৰৰ পৰা এডাললৈকে অৰ্থাৎ 12 বছৰ বয়সৰ পৰা ডাঙৰ মানুহলৈকে 2 চামুচ কৰি দিনত 3 বাৰ দিব, 10 ml কৰি দিনত 3 বাৰ। অৰ্থাৎ আপুনি একেবাৰে 4 বছৰৰ পৰা বয়সীয়াল মানুহলৈকে এই কফ চিৰাপটো আপুনি দিব পাৰে। এই চিৰাপটো খোৱাৰ পিছত খাব আৰু এই ঔষধটো খোৱাৰ পিছত আপোনালোকে 15-20 মিনিটমান পানী নাখাব, কিয়নো পানী খালে কফ চিৰাপবিলাক ভালদৰে কাম নকৰিব বা ভাল ৰেজাল্ট পোৱা নাযায়। গতিকে এই চিৰাপটো আপুনি একেবাৰে সৰু ল'ৰা ছোৱালীৰ পৰা বয়সীয়াল মানুহলৈকে দিব পাৰে। আৰু খোৱাৰ নিয়ম যিহেতু আমি জানিলোঁ, এই হিচাপে এই অনুমতি আপোনালোকে খাব। এতিয়া আমি জানিম এই চিৰাপটোৰ ছাইড ইফেক্ট কি। বন্ধুসকল, এই চিৰাপটোৰ ছাইড ইফেক্ট এনেকুৱা ধৰণৰ ছাইড ইফেক্ট নাই যদি এই চিৰাপটো ছাইড ইফেক্ট নাই যদিও ইয়াতে এই চিৰাপটো খোৱাৰ পিছত কিছুমান মানুহৰ হয়তো টোপনিটো বেছি লাগিব পাৰে বা গাটো কঁপিব পাৰে বা গাটো অত্যন্ত কমজোৰ লাগিব পাৰে বা এলাৰ্জেটিক প্ৰব্লেম দেখা পাব পাৰে বা গাটো খজুৱাই থাকে, এনেকুৱা যদি প্ৰব্লেম দেখা পায় বা ডিচেণ্ট্ৰিৰ প্ৰব্লেম হয় বা বমি ভাৱ হয়, এনেকুৱা যদি আপোনালোকৰ প্ৰব্লেম পায়, তেনেহ'লে আপোনালোকে নিশ্চয় এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে খাব। বন্ধুসকল, এই চিৰাপটো খোৱাৰ আগত এবাৰ আপোনালোকে ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। আৰু
ডক্টৰে যি অনুপাতে আপোনাৰ লগত ঔষধটো খাব দিয়ে সেই অনুপাতে দিব, কিয়নো যদি এই ঔষধটো অনুপাততকৈ বেছি খায় তেনেহ'লে আপোনাৰ লগত যেটো গাটো অত্যন্ত কমজোৰ বা টোপনি আহে বা মূৰটো ঘূৰোৱাই থাকে, এইবোৰ প্ৰব্লেম আপোনালোকে আহিব পাৰে। তো এইখিনি কৈ ভিডিঅ'খন মই শেষ কৰিব লৈছোঁ। তাৰ আগতে জানিম এই চিৰাপটো আমি কিমান দামত পাম। তো 129 টকাত পাব, 129, অৰ্থাৎ 129 টকাত এই চিৰাপটো আপুনি পাব। এইটো 4/2022 বনোৱা হৈছে আৰু মাৰ্চ 2024 এক্সপায়াৰ হ'ব। গতিকে যিবোৰ বন্ধু বান্ধৱীসকলে কাহৰ কাৰণে অত্যন্ত কষ্ট পাই আছে, নিশ্চয় আপোনাৰ বেনাৰিল চিৰাপ ল'ব। লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। এইখিনি কৈ আজিৰ ভিডিঅ' মই শেষ কৰিছোঁ। শেষ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে বেনাৰিলৰ বিষয়ে আৰু কিবা জানিব খুজিছে নিশ্চয় কমেণ্ট বক্সত কমেণ্টছ কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি কৈ আজি মই ভিডিঅ'খন শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।